পুনৰ লোকসভাত বিৰোধী উপদলপতি গৌৰৱ গগৈ, দায়িত্ব লাভৰ পিছত স্বভূমিত গৌৰৱ গগৈ, যোৰহাটৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈক দেওবাৰে পুনৰ বিৰোধী উপদলপতিৰূপে ঘোষণা কৰা হয়। অৰ্থাৎ লোকসভাত বিৰোধী দলপতি ৰাহুল গান্ধীৰ পিছতে স্থান লাভ গৌৰৱ গগৈৰ। পুনৰ বিৰোধী উপদলপতিৰূপে নিযুক্তি লাভ কৰাত ছোনিয়া গান্ধী, কংগ্ৰেছ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে আৰু বিৰোধী দলপতি ৰাহুল গান্ধীক ধন্যবাদ জ্ঞাপন গৌৰৱ গগৈৰ। তেওঁৰ ওপৰত দলে ৰখা বিশ্বাস আৰু আস্থাৰ বাবে দায়িত্ব লাভৰ তৃতীয় দিনাই অসম ভূমিত উপস্থিত হয় যোৰহাটৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। বিমানযোগে বৰঝাৰ বিমানবন্দৰত উপস্থিত হয় গৌৰৱ গগৈ। কংগ্ৰেছৰ সফল তথা সম্ভাৱনাপূৰ্ণ নেতাগৰাকীৰ উপস্থিতিত কংগ্ৰেছ নেতাকৰ্মীৰ মাজত ব্যাপক উৎসাহ। কংগ্ৰেছ নেতাকৰ্মীসকলে গৌৰৱ গগৈক উষ্ম আদৰণি জনায়। বৰঝাৰত উপস্থিত হৈয়ে কাৰ বিৰোধিতা গৌৰৱ গগৈৰ? কাতকৈ বহু প্ৰয়োজনীয় কাম আছে বুলি মন্তব্য। তীব্ৰ ভাষাৰে আমি গৰিহণা দিবলৈ বিচাৰিছোঁ। আজি অসমত কা আইনৰ কোনো ধৰণৰ প্ৰয়োজন নাই। আজি অসমত বিভিন্ন আৰু সমস্যা বেছি গুৰুত্বপূৰ্ণ। যিদৰে অসমৰ ৰাইজে আজি আধাৰ কাৰ্ড আজি তেওঁলোকে ৰাচন পোৱা নাই, সেই সমস্যাটো বেছি গুৰুত্বপূৰ্ণ। যিধৰণে অসমৰ ৰাইজ আজি NRCৰ ভিতৰত অন্তৰ্ভুক্ত নহয়, আজি NRCৰ ভিতৰত সোমাব লাগে, সেইখিনি সমস্যা বেছি গুৰুত্বপূৰ্ণ। গৌৰৱ গগৈৰ আগমনত উৎসাহী দলীয় নেতাকৰ্মী। এতিয়া ৰাজ্যত কংগ্ৰেছক পুনৰুজ্জীৱিত কৰিব বুলি গৌৰৱ গগৈৰ ওপৰত আশাবাদী দলীয় নেতাকৰ্মী। আজাৰাৰ পৰা উত্তম হীৰাৰ সহযোগত মনিন্দ্ৰ দাসৰ ৰিপৰ্ট, এনিভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা লৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।